हेलो स्टूडेंट्स, वेलकम बैक। सो आज आरो एटा नतुन भिडियो रिगार्डिंग चैप्टर नम्बर 11 अल्कोहल्स फिनल्स एंड इथार्स। सो जेनेरली आमी लास्ट क्लास चाय आसिलु प्रिपरेशन अफ अल्कोहल। सो प्रिपरेशन अफ अल्कोहल आगर केटामान पेज आमी चाइसिलु फ्रम एल्किन्स नम्बर 1, नम्बर 2 आसिल कार्बोनिल कम्पाउंडर परा। सो आज आमी साम एल्कोहल क्रिग्ना ट्री एजेंटर परा केनेके प्रिपेयर करा हुआ। सो वी विल बी स्टार्टिंग फ्रॉम पेज नंबर 10। सो पेज नंबर 10 ओत आमी साम जे एल्कोहल क्रिग्ना ट्री एजेंटर परा केनेके प्रिपरेशन करा हुआ। क्रिग्ना ट्री एजेंट माने कि RMGX। ऑलरेडी आमी हेलो एल्केन एंड हेलो एलिन चैप्टर डिस्कस करिसो, ठीक आसे। सो क्रिग्ना ट्री एजेंट एल्डिहाइड नाइबा कीटोनत बिक्रिया करी आमाक एल्कोहल दिए। सो प्रथम लाइन ते एटा इ दिया छ आमाक क्रिग्ना ट्री एजेंट रिएक्ट विथ एल्डिहाइड एंड कीटोन और एस्टर। एस्टर लोग तो बिक्रिया करिबो, एस्टर तो किन्तु आमार सिलेबासत नाइ, अलम दि दिसु टू फॉर्म अल्कोहल्स इन टू स्टेप। दुटा स्टेपत बिक्रिया तो सम्पूर्ण है। सो एनेके मनत राखिले हल जे क्रिग्ना ट्री एजेंटे एल्डिहाइड नाइबा कीटोन नाइबा एस्टर लगत बिक्रिया करि दुटा स्टेपत अल्कोहल आमाक दिया। सो इतिया आमी चाइ लओ एटा एटा स्टेप, তেতিয়া আমার ডাউটবোৰ ক্লিয়ার হৈ যাব। সো প্রথম স্টেপটো কি হয়, নিউক্লোফিলিক এডিশন অফ গ্রিগনার জিয়ার মানে গ্রিগনার ট্রি এজেন্ট টু দি কার্বনিল গ্রুপ টু ফর্ম আন অ্যাডাক্ট। প্রথমে গ্রিগনার ট্রি এজেন্টটোৱে কার্বনিল গ্রুপত কি করব, এটেক করব। এটেক করে এটা অ্যাটাক বনাব। অ্যাটাক মানে ধরে লওয়া এইটো তোমার মাজত যোনটো ষ্টেপ হয় তাক আমি এডাক বুলি ক'ব পাৰোঁ। কিবা এটা বস্তু লাগিছে, লগাৰ পিছত যোনটো ফৰ্ম হয় তাক আমি এডাক বুলি কওঁ। প্ৰডাক্ট নহয়, এডাকটো বেলেগ বস্তু, ঠিক আছে। মাজৰ ষ্টেপত থোৱা বস্তু। দুই নম্বৰ ষ্টেপ হৈছে হাইড্ৰলাইচিছ অফ দি এডাক। সেই এডাকটো পানী দি হাইড্ৰলাইচিছ কৰিলে আমি আল্টিমেটলি এলকহল পাই যাওঁ। চ' এলকহল ইজ দি আল্টিমেট প্ৰডাক্ট। চ' আমি এইটো ৰিয়েকশ্যন দি বুজি লওঁ। চোৱা, এইটো গ্রিগনার ট্রি এজেন্ট হয়, RMGX মেগনেশিয়াম টু মেটাল, সেইকাৰণে ডেল্টা পজিটিভ, এলকেল গ্ৰুপটোৰ ওপৰত নেগেটিভ চাৰ্জ, পাৰ্চিয়েল নেগেটিভ চাৰ্জ, পাৰ্চিয়েল পজিটিভ চাৰ্জ। এতিয়া ক্রিগনার ট্রি এজেন্টটোৱে কি কৰিছে, নিউক্লিওফিলিক এডিশ্যন কৰিছে কাৰ্বনিল কম্পাউণ্ডত। কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা কম্পাউণ্ড আমি পাইছোঁ যাক আমি এডাক বুলি কৈছোঁ। ৰিয়েকশ্যনটো একদম চিম্পল, ইয়াত কি চাৰ্জ আছে, নেগেটিভ চাৰ্জ। কাৰ্বন আৰু অক্সিজেনৰ মাজত অক্সিজেনটো হাইলি ইলেক্ট্ৰনেগেটিভ, চ' এই নেগেটিভটো ক'ত যায় লাগিব, কাৰ্বনত যায় লাগিছে। আৰু মেগনেশিয়ামটো ক'ত যায় লাগিব, অক্সিজেনত লাগিছে। লগাৰ পিছত আমি এনেকুৱা ধৰণৰ এটা এডাক পাইছোঁ। দিছ ইজ নম্বৰ 1 ষ্টেপ, এইটো নিউক্লিওফিলিক এডিশ্যন অফ গ্রিগনার ট্রি এজেন্ট। নিউক্লিওফিলিক এডিশ্যন অফ গ্রিগনার ট্রি এজেন্ট টু কাৰ্বনিল গ্ৰুপ টু ফৰ্ম এডাক, এক নম্বৰ হ'ল। দুই নম্বৰ ষ্টেপত কি হৈছে, হাইড্ৰলাইচিছ অফ এডাক ইল্ডছ এলকহল। এতিয়া হাইড্ৰলাইচিছ মানে কি, পানীৰ লগত বিক্ৰিয়া কৰা, ঠিক আছে। এতিয়া পানীত কি থাকে, এইচ প্লাছ আৰু অ' এইচ মাইনাছ। তুমি ভালকৈ জুই চোৱা, ইয়াত কি কি আছে, চিৰ লগত আৰ লাগি আছে, অ' মাইনাছ মানে অক্সিজেন মাইনাছ, এম জি প্লাছ আৰু এক্স, ঠিক আছে। এতিয়া শুনা, এই অ'ৰ অক্সিজেন যে আছে, এই এম জি এক্সটোৰ ছাইড কৰি ইয়াত পানীৰ পৰা কি আহিছে, এইচ প্ৰটনটো আহিছে। পানীত কি থাকে, এইচ প্লাছ আৰু অ' এইচ মাইনাছ। পানীত যদি ভাঙো আমি কি থাকিব, এইচ প্লাছ আৰু অ' এইচ মাইনাছ। চ' এই এম জি এক্সৰ ঠাইত কি আহি যাব, এটা প্ৰটন আহি যাব। চ' আহি ইয়াত প্ৰটন আহি গৈছে, এইচ আহি গৈছে। চ' এম জি এক্স গুচি গ'ল, এম জিৰ ওপৰত কি চাৰ্জ আছে, প্লাছ। পানীত প্ৰটনটোহে ইয়ালৈকে গ'ল, থাকিল কি, অ' এইচ মাইনাছ। সেই অ' এইচ মাইনাছটো মেগনেশিয়াম আৰু হেলোজেনৰ লগত ৰিয়েক্ট কৰে। নেক্সট, এইটো আমি পাই গ'লোঁ এটা এলকহল, ঠিক আছে। ঠিক তেনেকৈ চোৱা, আৰু এটা ৰিয়েক্ট কৰিছে, এনেকৈ ৰিয়েক্ট কৰি আমি এনেকৈ পালোঁ এলকহল। এইটো কি, এইটো এটা কাৰ্বনিল কম্পাউণ্ড, গ্রিগনার ট্রি এজেন্ট ৰিয়েক্ট কৰিছে, এডিশ্যন প্ৰডাক্ট মানে এডাক, এডাক্টক হাইড্ৰলাইচিছ কৰিছে। হাইড্ৰলাইচিছটো এচিড হাইড্ৰলাইচিছ কৰিব পৰা, চ' এলকহল পাম, ঠিক আছে। এতিয়া চাওঁ আমি যে ফ্ৰম ফৰ্মেলডিহাইড, যদি আমি এলডিহাইডটো ফৰ্মেলডিহাইড লওঁ তেনেহ'লে আমাৰ প্ৰডাক্টটো কি হ'ব, সদায় মনত ৰাখিবা, ফৰ্মেলডিহাইড ল'লে এলকহলটো সদায় প্ৰাইমাৰী এলকহলে পাবা, মনত ৰাখিবা। ফৰ্মেলডিহাইড ল'লে কি পাবা, প্ৰাইমাৰী এলকহল পাবা। ইয়াৰে সম্পূৰ্ণ মেকানিজমটো ইয়াত দিয়া আছে, মেকানিজম অলরেডি আমি ডিসকাস করলো, তুমি নিজে এইটো চাই লবা, যদি নুবুজা মোক সুদিলেই হল। নেক্সট আছে, ওয়েন এলডিহাইডস আদার দেন ফর্মেলডিহাইড,
ফৰ্মেলডিহাইডক বাদ দি যিমানবোৰ এলডিহাইড আমি ল'ব পাৰোঁ, যেনেকুৱা ইথানেল, প্ৰপানেল, বিউটানেল, ফৰ্মেলডিহাইডৰ আৰু এটা নাম কিন্তু মিথানেল, চ' একচেপ্ট মিথানেল, মিথানেল বাদ দি যিমানবোৰ এলডিহাইড আছে সেইকেইটাক ল'লে আমি কি পাম, সদায় ছেকেণ্ডেৰী এলকহল পাম। কিন্তু ফৰ্মেলডিহাইড নাইবা মিথানেলক লগালে আমি কি পাম, সদায় প্ৰাইমেৰী এলকহল, এইটো এটা প্ৰাইমেৰী এলকহল। চ' এচিটেলডিহাইড, ইয়াৰ আৰু এটা নাম হৈছে ইথানেল, ইথানেল। চ' কৈছে কি যে যিকোনো এলডিহাইড একচেপ্ট ফৰ্মেলডিহাইড ল'লে আমি সদায় কি পাম, ছেকেণ্ডেৰী এলকহল, এইটো এটা ছেকেণ্ডেৰী এলকহল। ঠিক আছে, ছেকেণ্ডেৰী এলকহল কিয়, এই কাৰ্বনৰ লগত যোনটো ফাংচনেল গ্ৰুপ লাগি আছে, অ' এইচ গ্ৰুপ, এইটো কাৰ লগত লাগি আছে, এই কাৰ্বনৰ লগত। এতিয়া এই কাৰ্বন আৰু দুটা বেলেগ কাৰ্বনৰ লগত লাগি আছে, সেইকাৰণে এইটো কি, ছেকেণ্ডেৰী। ঠিক আছে, এতিয়া ছেকেণ্ডেৰী এলকহল আমি আৰু ক'ৰ পৰা পাওঁ, এষ্টাৰৰ পৰাও পাওঁ। ঠিক আছে, চ' এইখিনি বস্তু আমাক সাধাৰণতে কিতাপত নাই, চিলেবাছত নাই, এইটো মানে এক্সট্ৰাকৈ মই লিখি থৈছোঁ। ঠিক আছে, তোমালোকে চাই ল'ব পাৰা, কিন্তু ইয়াৰ পৰা প্ৰশ্ন নাহে, কাৰণ যিহেতু কিতাপত নাই, এইটো জাষ্ট ফৰ ইনফৰ্মেশ্যন তোমালোকক দি দিছোঁ, চাই ল'ব পাৰা এনেই মেকানিজমটো। নেক্সট আছে উইথ কিটনছ, কিটনৰ লগত গ্ৰিগনাৰ ৰিয়েজেণ্টে ৰিয়েক্ট কৰি সদায় মনত ৰাখিবা কি ধৰণৰ এলকহল দিব, টাৰ্চাৰী এলকহল, তাৰে মেকানিজম ইয়াত দিয়া আছে। চ' এইটো ইম্পৰ্টেণ্ট হয় যে টাৰ্চাৰী এলকহল আমি ক'ৰ পৰা পাওঁ, কিটনৰ পৰা। ছেকেণ্ডেৰী এলকহল ক'ৰ পৰা পাওঁ, একচেপ্ট ফৰ্মেলডিহাইড, যিমানবোৰ এলডিহাইড আছে তাৰ পৰা আমি ছেকেণ্ডেৰী এলকহল পাওঁ। আৰু প্ৰাইমেৰী এলকহল কেতিয়া পাম, যেতিয়া আমি ফৰ্মেলডিহাইডটো ল'ম। এইখিনি আছিল আমাৰ মুঠৰ ওপৰতে কথা। ঠিক আছে, ইয়াৰ উপৰিও কিছুমান এক্সট্ৰা কথা ইয়াত মই দি দিছোঁ, তোমালোকে জাষ্ট এবাৰ ৰিডিং মাৰি চাব পাৰা। দিছ আৰ আউট অফ চিলেবাছ, কিন্তু হ'লেও মানে যি হায়াৰ লেভেলৰ কাৰণে লাগি যাব পাৰে, যেতিয়া তোমালোকে এইচ এছ পাছ কৰিবা, তেতিয়া যদি কেমেষ্ট্ৰি পঢ়া তেতিয়াও লাগিব পাৰে, যোনটো লাইনত যোৱা তাত লাগিব পাৰে। চ' সেইকাৰণে এটা নোট মই লিখিছিলোঁ। চ' এইটো তোমালোকৰ নেলাগে, কিতাপত নাই, এইটোও নেলাগে, জাষ্ট ফৰ ইনফৰ্মেশ্যন মই দি দিছোঁ। হ'লেও মই অলপ ডিছকাছ কৰি দিওঁ এইটো, বাই ৰিয়েকশ্যন উইথ ইথাইলিন অক্সাইড অৰ অক্সিৰেন। ঠিক আছে, গ্ৰিগনাৰ ট্ৰিয়েজেন, এইটোৰ নাম হৈছে ইথাইলিন অক্সাইড, চি এছ টু চি এছ টু অ' থাকিলে, এনেকৈ ট্ৰাইংগল শ্বেপত থাকিলে তাক কোৱা হয় ইথাইলিন অক্সাইড নাইবা অক্সিৰেন। চ' গ্ৰিগনাৰ ট্ৰিয়েজেন, অক্সিৰেন বা ইথাইলিন ডাইঅক্সাইড, ইথাইলিন অক্সাইডৰ লগত ৰিয়েক্ট কৰিও আমাক কি দিয়ে, এলকহল দিয়ে। ঠিক আছে, চোৱা এইটো এটা এলকহল দিছে, মেকানিজম একদম চিম্পল দিয়াই আছে, চালাই গম পাবা। অক্সি মাৰ্কুৰেশ্যন, ডি মাৰ্কুৰেশ্যন, এনেকুৱা ধৰণৰ আৰু এটা আমি পাইছোঁ, হাইড্ৰ'বৰেশ্যন এণ্ড অক্সিডেশ্যন পাইছিলা নহয় আগতে আছিলে এলকিনৰ প্ৰিপেৰেশ্যনত। চ' ঠিক তেনেকৈ এইটো এটা অক্সি মাৰ্কুৰেশ্যন এণ্ড ডি মাৰ্কুৰেশ্যন। অক্সি মাৰ্কুৰেশ্যন, অক্সি মানে অক্সিজেন, মাৰ্কুৰেশ্যন মানে মাৰ্কুৰী থাকিব। চ' চোৱা এইটো এটা এলকিন হয় যাৰ নাম প্ৰপিন। চ' প্ৰপিনে যেতিয়া মাৰ্কৰী এচিটেটৰ লগত ৰিয়েক্ট কৰিব, মাৰ্কৰী এ জি মানে মাৰ্কৰী, অ' এ চি হ'লটো মানে অক্সি এচিটেট বুলি ক'লোঁ, মাৰ্কৰী অক্সি এচিটেটৰ লগত ইন প্ৰেজেঞ্চ অফ টেট্ৰাহাইড্ৰ'ফুৰন, এনেকুৱা এটা ইণ্টাৰমিডিয়েট বা এডাক ফৰ্ম কৰিলে, তাক আকৌ যদি আমি ৰিডাকশ্যন কৰোঁ ছ'ডিয়াম বৰহাইড্ৰেট, এইটো এটা ৰিডিউচিং এজেণ্ট হয়, তেতিয়া আমি কি পাম, এলকহল পাম। আৰু এলকহলটো কি ৰুল ফ'ল' কৰিছে, মাৰ্কভছ নিকভ ৰুল। চ' তুমি বেছিভাগ এইটো মনত ৰাখিব লাগিব, এইচ জি অ' এ চি হ'লটো, এইটো হৈছে অক্সি মাৰ্কুৰেশ্যন, ডি মাৰ্কুৰেশ্যন কেনেকৈ কৰা হয়, ৰিডিউচিং এজেণ্ট দি। চ' ছ'ডিয়াম বৰহাইড্ৰেট ইন প্ৰেজেঞ্চ, অলপমান বেজ দিলেও হৈ যাব। চ' ছ'ডিয়াম বৰহাইড্ৰেট এণ্ড বেজ দিলে এইটো কি হৈছে, এইটো হৈছে ডি মাৰ্কুৰেশ্যন। ইয়াৰ পৰা এইটো ষ্টেপ হৈছে ডি মাৰ্কুৰেশ্যন, ইয়াৰ পৰা এইটো ষ্টেপ হৈছে অক্সি মাৰ্কুৰেশ্যন। চ' এটা লাইনত লিখিব যদি যাওঁ আমি যে এইটো দিছে আৰু এইটো দিছে, তেনেহ'লে তুমি লটো মনত ৰাখিলে হ'ল যে অক্সি মাৰ্কুৰেশ্যন আৰু ডি মাৰ্কুৰেশ্যনে কি ৰোল ফ'ল' কৰে, মাৰ্কভছ নিকভ ৰোল। আগতে আমি পাইছিলোঁ হাইড্ৰ'বৰেশ্যন আৰু অক্সিডেশ্যন, তাত কি ৰোল ফ'ল' কৰে, এণ্টি মাৰ্কভছ নিকভ ৰোল। নেক্সট, এইখিনি বহুত ইম্পৰ্টেণ্ট হয়, ৰিডিউচিং এজেণ্ট। ঠিক আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, এইটো মনত ৰাখিবই লাগিব। লিথিয়াম এলুমিনিয়াম হাইড্ৰেট কি কি ৰিডিউচ কৰিব পাৰে, কোনবোৰ ফাংচনেল গ্ৰুপ ৰিডিউচ কৰিব পাৰে, এষ্টাৰ, এলডিহাইড, কিটন, কাৰ্বক্সিলিক এচিড, এচিড এন হাইড্ৰেট, আৰু যদি আমি চাওঁ এচিড ক্লৰাইড। চ' দেখা গৈছে যে লিথিয়াম এলুমিনিয়াম হাইড্ৰেট ইজ এ ষ্ট্ৰং ৰিডিউচিং এজেণ্ট হুইচ কেন ৰিডিউচ অলমষ্ট অল দি ফাংচনেল গ্ৰুপছ। দেখা গৈছে সকলোবোৰ ফাংচনেল গ্ৰুপ লিথিয়াম এলুমিনিয়াম হাইড্ৰেটে ৰিডিউচ কৰিব পাৰে।
ঠিক তেনেকৈ সোডিয়াম বড়োহাইড্ৰেটে কি কি ৰিডিউচ কৰিব পাৰে, এলডিহাইড, কিটন, এচিড ক্লোৰাইড, কিন্তু এষ্টাৰক এষ্টাৰ নাইবা এচিড ক্লোৰাইডক ৰিডিউচ কৰিব নোৱাৰে। এইটো ইম্পৰ্টেণ্ট পইণ্ট, মনত ৰাখিবা। সোডিয়াম বড়োহাইড্ৰেটে এষ্টাৰ আৰু এচিড এনহাইড্ৰেটক কি কৰিব নোৱাৰে, ৰিডিউচ কৰিব নোৱাৰে। ডাইবৰণ ইন প্ৰেজেঞ্চ অফ টেট্ৰাহাইড্ৰ'ফুৰেন, এইটো এটা মিডিয়াম হয়, যেনেকুৱা পানী। ডাইবৰণটো আচলতে ক'ৰবাততো আমি মানে ৰাখিব লাগিব মিডিয়ামটোত, পানীত নাইবা ক'ত। চ' পানীত নাৰাখা হয়, টি এইচ এফত ৰাখা হয়। টি মানে টেট্ৰাহাইড, এইচ মানে হাইড্ৰ', এফ ইউ মানে ফুৰেন, টেট্ৰাহাইড্ৰ'ফুৰেন। অল একচেপ্ট এচিড ক্লৰাইড, সকলোবোৰ বস্তুকে ই ৰিডিউচ কৰিব পাৰে, বস্তু মানে ফাংচনেল গ্ৰুপক ৰিডিউচ কৰিব পাৰে, কিন্তু এচিড ক্লৰাইডক ই নোৱাৰে। হাইড্ৰজেন পেলেডিয়াম, অল ইনক্লুডিং ডাবল বণ্ড, হাইড্ৰজেন, প্লেটিনাম, পেলেডিয়াম এইবিলাক তোমালোকে পাই আহিছা কেটালাইটিক হাইড্ৰজেনেশ্যন কৰাৰ সময়ত। চ' এইকেইটাই চবকে ৰিডিউচ কৰিব পাৰে, ইভেন ডাবল বণ্ডকো ৰিডিউচ কৰিব পাৰে ক্ষমতা আছে। চ' লিথিয়াম এলুমিনিয়াম হাইড্ৰাইডে ৰিডিউচ কৰিব পাৰিব ডাবল বণ্ডত, কিন্তু এটা এক্সেপশ্যনেল ছিষ্টেম আছে, যেতিয়া ফিনাইল ছিষ্টেমটো তাৰ লগত লাগি থাকিব। এইটো বাৰু অলপ হায়াৰ ক্লাছৰ কাৰণে হয়। নেক্সট, ফ্ৰম এলকাইল হেলাইট আমি এলকহল বনাব পাৰোঁ। দিছ চাপ্টাৰ, দিছ টপিক হেজ অলৰেডি বিন ডিছকাছ ইন ইউনিট 10 অফ হেলো এলকেন এণ্ড হেলো এৰিন। চ' এতিয়া আমি চাওঁ কিছুমান ফিজিকেল প্ৰপাৰ্টিজ। ফিজিকেল প্ৰপাৰ্টিজ তোমালোকে ৱৰ্ড বাই ৱৰ্ড পঢ়িলেই বুজি পাবা, একদম সহজ আছে। এট অৰ্ডিনেৰী টেম্পাৰেচাৰ সাধাৰণ লোৱাৰ মেম্বাৰবোৰ লিকুইড হয়, তৰল অৱস্থাত থাকে, সিহঁতৰ অলপ বাৰ্ণিং টেষ্ট এটা আছে আৰু অলপ দুৰ্গন্ধ নাথাকে, সিহঁতৰ প্লিজেণ্ট স্মেল থাকে। ঠিক আছে, মই আকৌ এবাৰ কৈ দিছোঁ, ফিজিকেল ষ্টেট কি হয়, অৰ্ডিনেৰী টেম্পাৰেচাৰত লোৱাৰ মেম্বাৰবোৰ সাধাৰণতে তৰল অৱস্থাত থাকে, লিকুইড অৱস্থাত থাকে, সিহঁতৰ এটা বাৰ্ণিং টেষ্ট আছে, খালে মুখটো জ্বলি যাব, কিন্তু সিহঁতৰ স্মেলটো ভাল হয়, সুগন্ধটো ভাল হয়। হায়াৰ মেম্বাৰবোৰ কি হয়, ৱেক্সি ছলিড হয়, মমন নিচিনা ছলিড হয়। বইলিং পইণ্ট, এইটো ইম্পৰ্টেণ্ট হয় যে বইলিং পইণ্ট অফ এলকহল জানাই, যিমানে মলিকুলাৰ মাছ বাঢ়িব সিমানে বইলিং পইণ্ট তাৰ বাঢ়িব। চ' কোনটো অৰ্ডাৰ ফ'ল' কৰে, প্ৰাইমাৰী এলকহলৰ বইলিং পইণ্ট বেছি হয়, তাৰপিছত ছেকেণ্ডেৰী, তাৰপিছত টাৰ্চাৰী। ঠিক আছে, আৰু বইলিং পইণ্ট মনত ৰাখিবা, এলকহলৰ কিয় বেছি, এলকহলত হাইড্ৰজেন বণ্ডিং হোৱাৰ ক্ষমতা আছে কাৰণে এলকহলৰ বইলিং পইণ্টটো চবতকৈ বেছি ইন কম্পেৰিজন টু এলডিহাইড, কিটন। এনে যদি আমাক সোধে কোনোবাই যে চবতকৈ বইলিং পইণ্ট কাৰ বেছি, মনত ৰাখিবা কাৰ্বক্সিলিক এচিড, তাৰপিছত এলকহল, তাৰপিছত এলডিহাইড, তাৰপিছত কিটন, ইথাৰ, এই হাইড্ৰ'কাৰ্বন, এইবিলাক আমি কৰিছোঁৱে কেইটামান কুৱেশ্যন এনচাৰ অলৰেডি চাইছোঁৱে। চ' ছলিবিলিটি, ইট ডিপেণ্ডছ আপন হাইড্ৰজেন বণ্ডিং, ছলিবিলিটি, দ্ৰৱণীয়তাটো, এইটো কাৰ ওপৰত ডিপেণ্ড কৰিব যে এলকহলটো প্ৰাইমেৰী, ছেকেণ্ডেৰী নে টাৰ্চাৰী। প্ৰাইমেৰী হ'লে বেছি চলিব ল'ব, ছেকেণ্ডেৰী অলপ কম, টাৰ্চাৰী হ'লে অলপ কম। চ' এইখিনি আছিল আমাৰ ফিজিকেল প্ৰপাৰ্টিজ অফ এলকহল। চ' এইটো আছিল আমাৰ পেজ নম্বৰ 14, 15টোত অলপ চাই লওঁ, 15টো থাকক নেকি, নেক্সট ক্লাছত আমি আলোচনা কৰিম, আজি ইয়াতে থাকক, থেংক ইউ।